Good morning, students. Today we are going to discuss about voice. Voice বুলি কতে এটা বহুত ডাঙৰ বস্তু গতিকে আজি প্ৰথমতে মই প্ৰেজেন্ট ইনডিফিনিট টেন্সৰ ভয়েস চেঞ্জ কেনেকৈ কৰা হয় তাৰ বিষয়ে আলোচনা কৰিম। ওকে, আমি ভয়েস চেঞ্জ কৰাৰ আগতে বা ভয়েস চেঞ্জৰলৈ যোৱাৰ আগতে আমি জানিব লাগিব ভয়েস দুই প্ৰকাৰৰ। এক্টিভ ভয়েস আৰু পেসিভ ভয়েস। এক্টিভ ভয়েস আৰু পেসিভ ভয়েস। ওকে, এতিয়া আমি যিকোনো এটা বাক্য যেতিয়া ভয়েস পৰিৱৰ্তন কৰিব দিয়ে তেতিয়াহ'লে বাক্যটো নহয় এক্টিভ ভয়েসত থাকে বা পেসিভ ভয়েসত থাকে। ফৰ এক্সাম্পল, উই এট ৰাইচ। আমি ভাত খাইছিলোঁ। এইটো এটা এক্টিভ ভয়েসৰ বাক্য। এইটো এটা এক্টিভ ভয়েসৰ বাক্য। যদি এই বাক্যটো আমি চেঞ্জ কৰোঁ অৰ্থাৎ পেসিভ ভয়েসলৈ নিওঁ তেতিয়াহ'লে বাক্যটো ঠিক এনেকুৱা ধৰণে হ'ব, ৰাইচ was eaten by us। অৰ্থাৎ we ate ৰাইচৰ পেসিভ ফৰ্মটো হ'ব ৰাইচ was eaten by us। এইটো হ'ল পেসিভ ফৰ্ম। ওকে, এতিয়া তোমালোকে দেখা পাইছা যে ইয়াতে কিছুমান পৰিৱৰ্তন হৈছে। এতিয়া পৰিৱৰ্তনটো কেনেকুৱা হৈছে, অবজেক্টটো ইয়াতে সাবজেক্ট হৈ বহিছে, এটা বিভাৰ্ব বহিছে, ভাৰ্বৰ থাৰ্ড ফৰ্মটো বহিছে, এটা বাই আহিছে আৰু আছটো উইটো পৰিৱৰ্তন হৈ আছ হ'ল। ঠিক আছে, আজি আমি পৰ্যায়ক্ৰমে কেনেদৰে ভয়েস চেঞ্জত বিভিন্ন ধৰণৰ বিভাৰ্ব বা ভাৰ্বৰ ফৰ্ম বা প্ৰনাউন কিদৰে চেঞ্জ হয় তাৰ বিষয়ে আলোচনা কৰিম। গতিকে আজি আমি প্ৰথমতে প্ৰেজেন্ট ইনডিফিনিট টেন্সৰ বিষয়ে আলোচনা কৰিম। প্ৰেজেন্ট ইনডিফিনিট টেন্সৰ বিষয়ে, প্ৰেজেন্ট ইনডিফিনিট টেন্সৰ ভয়েস চেঞ্জ কিদৰে পৰিৱৰ্তন কৰা হয় তাৰ বিষয়ে আলোচনা কৰিম। এতিয়া প্ৰেজেন্ট ইনডিফিনিট টেন্সৰ ভয়েস চেঞ্জ কৰোঁতে আমি জানিব লাগিব যে প্ৰেজেন্ট ইনডিফিনিট টেন্সৰ বাক্যটোৰ ষ্ট্ৰাকচাৰটো কেনেকুৱা হয়। এতিয়া প্ৰেজেন্ট ইনডিফিনিট টেন্সৰ এক্টিভ ভয়েস, এক্টিভ ভয়েসৰ ষ্ট্ৰাকচাৰটো হয় সাবজেক্ট প্লাস ভার্ব প্লাস অবজেক্ট। ওকে, সাবজেক্ট প্লাস ভার্ব প্লাস অবজেক্ট। ওকে, এতিয়া এইটো যেতিয়া আমি পেসিভ ভয়েসলৈ নিম, পেসিভ ভয়েসলৈ নিম তেতিয়াহ'লে প্ৰথমতে এইফালে অবজেক্টটো আহিব, অবজেক্ট প্লাস বি প্লাস ভার্ব অর্থাৎ V3 বা past participle form ভার্বর past participle form প্লাস বাই প্লাস সাবজেক্ট। ওকে, এইটো হ'ব পেসিভ ভয়েসৰ পেসিভ ফৰ্ম। এতিয়া আমি যিটো অবজেক্ট আছিল অবজেক্টটো পেসিভ ভয়েসত প্ৰথমতে বহিব অৰ্থাৎ পেসিভ ভয়েসত অবজেক্টটো সাবজেক্ট হৈ বহিব। ওকে, এইটো আমি বুজি পালোঁ। দ্বিতীয়তে বি ভাৰ্ব। এতিয়া বি ভাৰ্ব কি কি বহিব? আমি সকলোৱে জানো যে প্ৰেজেন্ট টেন্সৰ বি ভাৰ্ব হ'ল এম ইজ আৰ, এম ইজ আৰ। এইকেইটা হ'ব প্ৰেজেন্ট টেন্সৰ বি ভাৰ্ব। অৰ্থাৎ প্ৰেজেন্ট ইনডিফিনিট টেন্সৰ ভয়েস চেঞ্জ আমি যেতিয়া কৰিম তেতিয়াহ'লে বি ভাৰ্বকেইটা আমি বহাব লাগিব এম ইজ আৰু আৰ। আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম অৰ্থাৎ ভাৰ্বৰ থাৰ্ড ফৰ্ম মানে হ'ল পাষ্ট পাৰ্টিচিপল ফৰ্ম। মই এটা উদাহৰণ দিছোঁ, ইট অৰ্থাৎ খালোঁ। ইটৰ পাষ্ট ফৰ্মটো হ'ব
ate আৰু past participle ফৰ্মটো হ'ব eaten এটো হল ভাৰ্বৰ থাৰ্ড ফৰ্ম এটো ভাৰ্বৰ সেকেন্ড ফৰ্ম আৰু এটো ভাৰ্বৰ ফাৰ্স্ট ফৰ্ম এটো মেইন ভাৰ্ব অৰ্থাৎ eat ate eaten অৰ্থাৎ ভি ঠাই ইয়াতে বহিব ভাৰ্বৰ থাৰ্ড ফৰ্মটো বহিব তাৰ পিছত আমাক এটা বাই লাগিব আৰু তাৰ পিছত যেটো এক্টিভ ভয়েসত সাবজেক্ট পাইছিলো সেই সাবজেক্টটো পেসিভত শেষত বহিব অৰ্থাৎ এটো অবজেক্ট হৈ বহিব পেসিভ ভয়েসত অবজেক্ট হৈ বহিব এতিয়া সাবজেক্টটো যেতিয়া আমি অবজেক্ট কৰিম তেতিয়া হলে আমাৰ যিবিলাক প্ৰনাউন থাকে সেই প্ৰনাউন বিলাক পৰিৱৰ্তন হয় যেনে আমি ইয়াতে পালো উইটো পৰিৱৰ্তন হৈ আজ হল এতিয়া আমি এই কথা জানিব লাগিব যে কেনেদৰে পৰিৱৰ্তন হয় বা কি কি ক্ষেত্ৰত কোনবিলাক প্ৰনাউন পৰিৱৰ্তন হয় সে এক্টিভ আৰু পেসিভ এটা সোয়া যদি আমি আই পাও আই টু পেসিভত পৰিৱৰ্তন হৈ হ'ব মি উই পালে হ'ব আস দে থাকিলে হ'ব দেম হি থাকিলে হ'ব হিম সি থাকিলে হ'ব হার ইউ থাকিলে ইউৱে হ'ব ইট থাকিলে ইট হ'ব বা কাৰোবাৰ যদি নাম থাকে নেম অৰ্থাৎ ৰাম সে এক্সাম্পল এটা মই দিলো ৰাম নেমটো নেমেই থাকিব অৰ্থাৎ ৰাম থাকিলে ৰামেই হ'ব ওকে এখিনি সোয়া আই চেঞ্জ হৈ মি হৈছে উই চেঞ্জ হৈ আজ হৈছে দে চেঞ্জ হৈ দেম হৈছে হি চেঞ্জ হৈ হিম হৈছে সি চেঞ্জ হৈ হার হৈছে আৰু এই তিনিটাৰ কোনো ধৰণৰ পৰিৱৰ্তন নাই অৰ্থাৎ ইউৱে হল ইটে হল আৰু যি নেম আছিল অৰ্থাৎ ৰামৰ ৰামেই হল এখিনি আমি জানিলো তোমালোকে এখিনি মনত ৰাখিবা বা লিখি লবা ওকে এতিয়া আমি নেক্সট স্টেপলৈ গৈছো আমি কৈছিলো যে যেতিয়া আমি ভয়েস চেঞ্জ কৰিম তেতিয়া হলে আমি এনেকুৱা এটা বাক্য পাম প্ৰেজেন্ট ইনডিফিনিট টেন্সৰ বাক্যবিলাক আমি চিনাক্ত কৰিবৰ কাৰণে সাবজেক্ট থাকিব আৰু ভাৰ্বটো সদায় প্ৰেজেন্ট ফৰ্মত থাকিব অনলি ভাৰ্ব থাকিব তাতে কোনো ধৰণৰ বি ভাৰ্ব এম ইজ আৰ বা হ্যাভ হ্যাজ নাথাকে অনলি ভাৰ্ব থাকিব আৰু ভাৰ্বটো থাকিব প্ৰেজেন্ট ফৰ্মত অৰ্থাৎ ফাৰ্স্ট ফৰ্ম অফ দা ভাৰ্ব আৰু অবজেক্ট এটা থাকিব আমি যেতিয়া পৰিৱৰ্তন কৰিম তেতিয়া অবজেক্টটো প্ৰথমতে বহিব অৰ্থাৎ অবজেক্টটো সাবজেক্ট হৈ বহিব তাৰ পিছত আমাৰ বি ভাৰ্ব লাগিব অৰ্থাৎ বি ভাৰ্ব কি হ'ব প্ৰেজেন্ট টেন্সৰ বি ভাৰ্ব সদায় এম ইজ আৰ আৰু এম ইজ আৰ বহিব আমাৰ সাবজেক্টৰ নাম্বাৰ অনুসৰি পাৰ্সন অনুসৰি বা নাম্বাৰ অনুসৰি পাৰ্সনৰ নাম্বাৰ অনুসৰি সে আমি যদি ফাৰ্স্ট পাৰ্সনৰ কথা কওঁ ফাৰ্স্ট পাৰ্সন সিঙ্গুলাৰ নাম্বাৰ আইৰ লগত এম হ'ব ঠিক তেনেদৰে থাৰ্ড পাৰ্সন সিঙ্গুলাৰ নাম্বাৰ হিৰ লগত ইজ হ'ব উইৰ লগত আৰ হ'ব আৰু তোমালোকে সেইখিনি সকলোৱে জানা ওকে আমি এতিয়া ভয়েস চেঞ্জৰ প্ৰেজেন্ট ইনডিফিনিট টেন্সৰ ভয়েস চেঞ্জৰ এটা এক্সাম্পল লৈ লৈছো সে অনুৰাগ makes a noise অনুৰাগে হুলস্থুল কৰিছে বা হুলস্থুল কৰি আছে এতিয়া ইয়াতে আমি এটো হল সাবজেক্ট এ নইজ অবজেক্ট আৰু মেক্স টু ভাৰ্ব এতিয়া আমি যেতিয়া এটো এক্টিভৰ বাক্য এটো কিহৰ বাক্য এক্টিভৰ বাক্য এক্টিভ মই এ বুলি দিছো অৰ্থাৎ এক্টিভৰ বাক্য এক্টিভ ভয়েসৰ এটো বাক্য এক্টিভ ভয়েসৰ প্ৰেজেন্ট ইনডিফিনিট টেন্সৰ বাক্য এটো বাক্য আমি যেতিয়া পেসিভ ফৰ্মলৈ আনিম তেতিয়া কেনেকুৱা হ'ব প্ৰথমতে আমি পাইছিলো অবজেক্টটো লৈ আহিব লাগিব ওকে অবজেক্টটো লৈ আহিব লাগিব অবজেক্টটো আনিলে কি আছে ইয়াতে অবজেক্ট এ নইজ ওকে আমি দ্বিতীয়তে কি পালো বি ভাৰ্ব লাগিব বি ভাৰ্ব কি হ'ব এম ইজ আৰ ওকে এ নইজ থাৰ্ড পাৰ্সন সিঙ্গুলাৰ নাম্বাৰ গটে কি বহিব এ নইজ ইজ হল এখিনিলৈ ক্লিয়াৰ ওকে তেতিয়া আমি তৃতীয়তে কি পালো ভাৰ্বৰ থাৰ্ড ফৰ্ম বুলি কতে কি কৈছিলো পাষ্ট পাৰ্টিকুলাৰ ফৰ্ম এটা ভাৰ্বৰ পাষ্ট পাৰ্টিকুলাৰ ফৰ্ম কি হ'ব মেক্সৰ মেইন ভাৰ্ব হল মেক মেড মেড এটা কি হ'ব মেড
মেড তাৰপিছত আমাক কি লাগিব বাই এতিয়া চোৱা আমি কি কৈছিলো যে সাবজেক্ট বিলাকৰ সলনি হৈ অবজেক্ট হৈ আহোতে সলনি হয় এটা কেনেদৰে সলনি হ'ব অনুৰাগ কি আছে এটা নামটো সলনি হ'ব জানো নহয় গতিকে ইয়াতে কি বহিব বাই অনুৰাগ ওকে এটো নিশ্চয় বুজি পাইছা তোমালোকে সো আৰু এটা এক্সাম্পল এটা লৈ লৈছো she sings a song okay এটো কি টেন্সৰ বাক্য প্ৰেজেন্ট ইনডিফিনিট টেন্সৰ বাক্য এটো কিহত আছে এক্টিভত আছে এটো এক্টিভ ভয়েসত আছে ওকে এটো যেতিয়া আমি প্যাসিভ ভয়েসলৈ আনিম প্যাসিভ ভয়েসলৈ আনোতে আমাৰ কি হ'ব এটো অবজেক্টটো ইফালে আগৰ ফালে আহিব সাবজেক্ট হৈ বহিব গতিকে কি হ'ব এ song বিভাৰ্ব কি বহিব বিভাৰ্ব হ'ব is এটো থাৰ্ড পারসন সিঙ্গুলার নাম্বার গতিকে কি হ'ব is এতিয়া sing মেইন ভাৰ্বটো এটো ভাৰ্বৰ থাৰ্ড ফৰ্মটো হ'ব sing sang sang s u n g sang তাৰপিছত আমি কি পাইছিলো বাই লাগিব ওকে ইয়াতে কি দিলো বাই ওকে তাৰপিছত আমাৰ যেটো সাবজেক্ট আছিল সাবজেক্টটো চেঞ্জ হৈ কি হ'ব সি থাকিলে কি হ'ব সি হার বাই হার ওকে আজি আমি প্ৰেজেন্ট ইনডিফিনিট টেন্সৰ ভয়েস টেন্সৰ বিষয়ে অকমান আলোচনা কৰিলো তোমালোকে কি বুজি পালা বা নাপালা যদি কিবা বুজি পোৱা নাই মোক কবা আৰু যি বুজি পালা যদি ভাল পালা তেতিয়া হলে মোক কমেন্ট কৰি জনাবা থ্যাংক ইউ